ৱেলকাম টু মেথ এছাম মই দীপাংকৰ আমি ক্লাছ নাইনৰ এডভান্স মেথছৰ সংহতি চেপ্টাৰটো কৰাইছিলোঁ সংহতি চেপ্টাৰটোৰ ফাৰ্ষ্ট পাৰ্টটো অলৰেডি দিছোঁ তোমালোকে যদি চোৱা নাই ফাৰ্ষ্ট পাৰ্টটো চাই ল'বা ফাৰ্ষ্ট পাৰ্টটো চাইহে ছেকেণ্ড পাৰ্টত আহিবা হয়নে নহ'লে বুজি নাপাম আৰু শুনাচোন এটা কথা কওঁ ফাৰ্ষ্ট পাৰ্টৰ যিটো ভিডিঅ' আছিলে সেইটো তলত মই ডেছক্ৰিপশ্যনত দি দিম তোমালোকে ধুনীয়াকৈ চাই ল'বা ঠিক আছে আৰু সেইটো ভিডিঅ' চাইহে সেইটো ভিডিঅ' চাবা ঠিক আছে ব'লা আমি ষ্টাৰ্ট কৰোঁ সংহতি চেপ্টাৰ টু পইণ্ট ওৱানৰ কুৱেশ্যনবোৰ আমি অলপ কৰিছিলোঁ তাৰপিছৰখিনিৰ পৰা আমি কণ্টিনিউ কৰিম ঠিক আছে আমি লাষ্ট ভিডিঅ'টোত কি কৰিছিলোঁ বাইকো চলাইছিলোঁ গাড়ীও চলাইছিলোঁ প্ৰথমে গাড়ী চলাইছিলোঁ নে বাইক চলাইছিলোঁ প্ৰথমে কাৰ চলাইছিলোঁ গাড়ী বুলি ক'লে ভুল হ'ব প্ৰথমে আমি কি চলাইছিলোঁ কাৰ চলাইছিলোঁ পিছত কি চলাইছিলোঁ বাইক চলাইছিলোঁ কাৰে কি বুজাইছিলে কণ্ডিশ্যনেল বুজাইছিলে বাইকে কি বুজাইছিলে বাইক কণ্ডিশ্যনেল বুজাইছিলে মনত পৰিছে নহয় কণ্ডিশ্যনেল বুজাইছিলে আৰু কি বুজাইছিলে বাই কণ্ডিশ্যনেল এতিয়া কণ্ডিশ্যনেল কোনটো আছিলে এইটো আছিলে কণ্ডিশ্যনেল আৰু বাই কণ্ডিশ্যনেল চিনডাল কেনেকুৱা আছিলে এনেকুৱা মনত পৰিছেনে কোনটো কথা কৈ আছোঁ মই আৰু তাৰ আগত মই কি পাইছিলোঁ দুডাল চিন পাইছিলোঁ এডাল চিন মই প্ৰথমে এডাল চিনৰ কথা কৈছিলোঁ পিছত এডাল চিনৰ কথা কৈছিলোঁ এই চিনডালৰ নাম যদি মনত নাথাকে কেনেকৈ মনত ৰাখিবা মোলৈ মনত পেলাবা আৰু এই চিনডালৰ নাম হৈ গ'ল ডিছ জাংচন এডাল চিনৰ নাম কি লিখিখোঁ ৱৰ্ডছত মই ডিছ জাংচন আৰু এইডাল হৈ গ'ল কি কনজাংশ্যন প্ৰথমে মই এইডাল চিন কিয় কৰাইছিলোঁ সেইটো মই কৈছিলোঁ ডিজাংচন কনজাংচন এই চিণ্ডালৰ নাম হ'ল কণ্ডিশ্যনেল আৰু এক চিণ্ডালৰ নাম হ'ল বাই কণ্ডিশ্যনেল মই কৈছিলোঁ ইয়াত কাৰ চলাইছিলোঁ চোৱা না কম্বিনেশ্যন চি চি বাইক চলাইছিলোঁ ইয়াত বাইক চলাইছিলোঁ এনেকৈ এনেকৈ অহা যোৱা কৰি আছিলোঁ বাইক চলাইছিলোঁ বাইক কণ্ডিশ্যনেল ঠিক আছে দে বলা আমি পিছৰ যিবিলাক কুৱেশ্যন আছিলে সেইবোৰ ষ্টাৰ্ট কৰোঁ লাহে লাহে ঠিক আছে চোৱাচোন পিছৰ যিখন তালিকা সেই তালিকাখনো বহুত ইজিয়ে হয় চি টো চোৱা টু পইণ্ট ওৱানৰ চিটো চাচোন তথাপিতো কৰাই দিছোঁ এইটো কুৱেশ্যন নম্বৰ চিটো চোৱা আমি কেনেকৈ চাম মানে চিটো চোৱা হাঁ টু এক নম্বৰৰ চি টো এতিয়া কি লিখা হৈছেচোন পি কিউ পি কণ্ডিশ্যনেল কিউ পি কনজাংশ্যন পি কণ্ডিশ্যনেল কিউ ঠিক আছে আৰু লাষ্টত লিখা হৈছে বি ইয়াত লিখা হৈছে কনজাংশ্যন বি কণ্ডিচনেড কিউ কণ্ডিশ্যনেড কিউ ইয়াত বেকেট এডাল আছে ঠিক আছে ইয়াত খালী ঘৰবিলাক পূৰা কৰিব দিছিলে এই তালিকাখন যদি আমি ধুনীয়াকৈ পাৰোঁ এই তালিকাখন যদি আমি ধুনীয়াকৈ কৰিব পাৰোঁ এনেকুৱা কুৱেশ্যন যিয়ে নহওক আমি পাৰিম মানে ইয়াত তুমি এই এইখিনিয়ে কি দিব তোমাক হেল্প কৰিব কেনেকৈ কোনটো কেনেকৈ ভাবিব লগা হয় ঠিক আছে ইয়াত চিধা চিধিকৈ চাওঁতে চাওঁ ইয়াত কি কি লিখিব লাগে সেইটো পাহৰিও নোচোৱাকৈও আমি গম পাই যাম কেনেকৈ শিকাইছিলোঁ মই এটা ট্ৰিক্স যে দুটা ট্ৰু লিখিবা দুটা কি লিখিবা ফলচ লিখিবা তাৰপিছতে তাত ট্ৰু ফলচ ট্ৰু ফলচ চমেজ মে আ ঠিক আছে এতিয়া কেনেকৈ কৰিছিলোঁ পিৰ পৰা কিউলৈ যাব দিছে পিৰ পৰা কিউ লিখোঁ পিৰ পৰা কিউলৈ ট্ৰু টু থাকিলেতো ভাবিবই নালাগে চুকমুলি লিখি দিয়া টুৰ পৰা ফলচলি আহিছে কি লৈ আহিছিলে কি কণ্ডিশ্যনে নহয় জানো কাৰখন যে চলাইছিলোঁ মনত আছে নহয় তে ইয়াৰ পৰা ইয়ালৈ আহোঁতে এইটো এটা নিয়ম শিকাই দিছিলোঁ এইটোতো এটা নিয়ম শিকাই দিছিলোঁ মই তো এইটো নিয়মটো কি আছিলে এনেকৈ যাবা যাওঁতে বাটত যাক লগ পাবা সেইটোৱে হৈ যাব এন্সাৰ পিৰ পৰা ক'লৈ যাব দিছে কি বোলে যাওঁতে কাক লগ পালে এফক তে এন্সাৰটো হৈ আছে এফ তে এফৰ পৰা টিলে গ'লা কাক লগ পালা টি ইয়াতকৈ লিখি নাযাবা হা মই লিখি জাষ্ট দেখাইছোঁ এফ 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 এফটো মই কৈছোঁ ন বুঢ়ীখন ফালি পেলাবা বুলি সেইটো কি হ'ব এফ এফ থাকিলে কি হৈ যাব টু এইটোতো মনত ৰাখিব লাগিব ঠিক আছে তাৰপিছত এইকেইটা কেনেকৈ হ'ব তে এইটো কেনেকৈ কৰিম এইটো কেনেকৈ কৰিমচোন তুমি অলৰেডি এই পাৰ্টটো কৰিয়ে থৈছাচোন এই পাৰ্টটো কেনেকৈ কৰি থৈছা এইটো এই পাৰ্টটো তোমাৰ কৰা হৈ আছে তে এই পাৰ্টটোৰ লগত তুমি কনজাংচন কৰিবা পিক এই পাৰ্টটো তোমাৰ কৰা হৈ আছে এতিয়া এই পাৰ্টটোৰ লগত কনজাংশ্যন কৰিবা কাক পিক টে পি কোনটো তেপি আছে এইটো তুমি হাতটো দিবা এনেকৈ তাৰপিছত য'ত আছে সেইটো এনেকৈ ধৰি ল'বা মোৰ এতিয়া ধৰিবলৈ নহয় ইমান আঙুলিটো এইখিনি এনেকৈ এনেকৈ নাপায়গৈ গতিকে তুমি এনেকৈ ধুনীয়াকৈ কি কৰি ল'ব ধৰি ল'বা তেতিয়া ধৰি চাওক ইয়াত আছে এইটো ইয়াত আছে এইটো অঁ কোনটো ঠিক আছে এই দুটা পাৰ্ট এইটো পাৰ্ট আৰু এইটো পাৰ্ট এইটো কৰিব লাগে ন এইটো পাৰ্ট তোমাৰ কৰা হৈ আছে তেতিয়া পাৰ্ট কোনটো এইটো লগত এইটো আছে এনেকৈ ধৰি ল'বা ধৰি ধৰি কোনটো কৰিব টু ট্ৰু ট্ৰুটো কৰিলে কি হ'ব চকুটো মুদি ল'বা লিখি দিবা ট্ৰু ট্ৰু হ'লেতো কোনো প্ৰকণ্ড মানে হেৰিয়ে আহিব নোৱাৰে এইখিনিত সূৰ্যৰ পোহৰ পৰি আছে হা তো সূৰ্যৰ পোহৰ নহয় এইটো লাইটৰ পোহৰখন এডজাষ্ট কৰি ল'বা ঠিক আছে তে ট্ৰু ট্ৰু হ'লে কি ট্ৰু তে ট্ৰু আৰু ফলচ আছিলে তলমুকে আছিলে গম পাইছেনে ল'ৰা এটা ভাল ল'ৰা বেয়া দুটা ল'ৰা দুটা সোমাই আছে যদি খেলি মেলি আছে আকৌ এবাৰ চাই ল'ব প্ৰথম ভিডিঅ'টো ট্ৰু আৰু ফলচ থাকিলে এইটো কি হৈ যাব ফলচ ফলচ আৰু ট্ৰু থাকিলে এইটো হৈ যাব কিমান ফলচ আৰু ট্ৰু তলমুকে সোমাই আছে বেয়া ল'ৰা ভাল ল'ৰা এটা কাহিনী কৈছিলোঁ ফলচ ট্ৰু থাকিলে কি হ'ব ফলচ হ'ব ফলচ ট্ৰু থাকিলে কি হ'ব ফলচ আৰু লাষ্টৰটো কি আছেচোন এইটো কৰিব দিছে এইটোত কি হ'ব এতিয়া ঠিকে আছেনে আকৌ চাওঁচোন এইটো কি ঠিক আছেনে ট্ৰু ট্ৰু হ'লে ট্ৰু হ'ব ট্ৰু ফল্স হ'লে ফলচ হ'ব ফলচ ট্ৰু হ'লে ফলচ হ'ব মুখস্থ কৰিম নালাগে হা ট্ৰিক্সটো মনত ৰাখিলে ধুনীয়াকৈ পাৰিম আৰু ফলচ ট্ৰু হ'লে কি হ'ব ফলচি আছে আৰু লাষ্টত এইটোত কি কৰিমচোন এইটোত কি কৰিম এই পাৰ্টটো চোৱা এই পাৰ্টটো আমি অলৰেডি কৰিলোঁ সেই পাৰ্টটো আমি অলৰেডি কৰিলোঁ তাৰপিছত সেই তাৰ পৰা কিউলৈ গুচি যোৱা ক'লৈ গুচি যাম কিউলৈ অকণমান মনত দিবা দেই এই পাৰ্টটোৰ পৰা তোমাক ক'লৈ যাব দিছে কিউলে এই পাৰ্টটো তুমি অলৰেডি কৰি থৈছাচোন পি পি কনজাংশ্যন কনজাংশ্যন এই পাৰ্টটো তোমাৰ কৰা হৈ আছে এই পাৰ্টটো তোমাৰ এই পাৰ্টটো এইখিনিৰ পৰা এইখিনিলে তোমাৰ কৰা হৈ আছে সেইখিনি আছে তাৰ পৰা তোমাক ক'লে যাব দিছে কিউলৈ যাব দিছে তে কিউ কোনটো কিউ কোনটো এইটো তে ইয়াৰ পৰা তোমাক যাব দিছে ক'লে কিউলৈ কিউ লৈ আহিবা কাৰ লৈ কোনডাল কাৰ আছিলে এনেকৈ তে কাৰ লৈ আহি থাকা আহিলা নিচিনা কাৰডাল মই বেগাকৈ দিছোঁ কিয় বেগাকৈ দিছোঁ কাৰডাল কিন্তু এনেকুৱাহে কিন্তু কাৰডাল মই কিয় বেগাকৈ দিছোঁ যাতে মই ক'লেই গৈছোঁ কাৰ চিন্তাৰ ডাইৰেকশ্যনটো মই চাওঁ চোৱা ট্ৰু ট্ৰু থাকিলে চকু মুদি লিখা ট্ৰু টু থাকিলে কি লিখিবা চকু মুদি চকু মুদি ল'বা তাৰপিছত ফলচ ফলচ থাকিলে এইটোতো মই বহি ফলাই দিছিলোঁ ফলচ ফলচ থাকিলে ভুল কৰি দিয়া কেতিয়াবা সেইখিনি ফলচ লিখি দিবা চাবা হে ফল ফলচ থাকিলেও কি হয় ট্ৰু হয় কি হয় ট্ৰু হয় কেতিয়া হয় যেতিয়া কাৰ আৰু বাইক লৈ যাবা ঠিক আছে ট্ৰু আৰু ফলচ এইটো যোন ফলচ ট্ৰু আৰু ফলচ আছে কিন্তু কাৰডাল ভাল পোৱা ইয়াৰ পৰাই লৈছে কিয় বুজিবাচোন এইটো ফাৰ্ষ্টত আছে ন এইখিনি ফাৰ্ষ্টত আছোঁ এইখিনি ফাৰ্ষ্টত আছে গতিকে ফাৰ্ষ্ট পাৰ্টিয়েটো গতিকে ইয়াৰ পৰা যাব কি বোলে তেতিয়া ইয়াৰ পৰা যাব ইয়ালৈ বাইক লৈ আহা অঁ বাইক নহয় কাৰ আহিলা কাক লগ পালা ট্ৰু তে হৈ যাব এইখিনিত কিমান ট্ৰু আৰু ফলচ ফলচ দুটা ফলচ ফলচ আছে ফলচ ফলচ থাকিলে কি হয় চকু মুদি লিখিব পাৰিবা চকুমুদী নহয় এইটো তোমাৰ বহীখন মই ফালাই থৈছোঁ এনেকৈ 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 দি পেলাই গতিকে চাবা ফলচ ফলচ হ'লে হৈ যাব কিমান ট্ৰু ঠিক আছে বুজি পালা নহয় ধুনীয়াকৈ তেন্তে এতিয়া যাওঁ আমি তাৰ পিছৰখিনিলৈ তে পিছৰখিনিলৈ যোৱাৰ আগত ফ'ৰ পইণ্ট তুমি চোৱা অঁ ছ'ৰি পেজ নাম্বাৰ ফৰ্টি ফ'ৰত চাবা কুৱেশ্যন নাম্বাৰ টু পেজ নাম্বাৰ ফৰ্টি ফ'ৰৰ কুৱেশ্যন নাম্বাৰ চাবা টু টু নাম টু যিটো আছে সত্যতা তালিকাৰ সহায়ত উক্তিৰ বীজীয় ধৰ্মবোৰ আটাইবোৰ প্ৰমাণ কৰে কোনবোৰ প্ৰমাণ কৰিব দিছা জানা পেজ নাম্বাৰ ফৰ্টি টু চাবা তাত কিছুমান লিখা আছে বৰ্গসম বিধি সন্মিলন বিধি বিনিময় বিধি বিতৰণ বিধি তৎসমবিধি পুৰস বিধি গোটেই কেইপা প্ৰমাণ কৰিবছে তাৰে মই দুটামান দেখাম তোমাকে চাবা জেষ্ট ঠিক আছে এটা দেখাইছোঁ চোন এটা দেখাইছোঁ তাৰে তাৰে যদি মই দেখাওঁ চাৰি নম্বৰ এ টো দেখাম চাৰি নম্বৰৰ এটো পেজ নাম্বাৰ চাবা ফৰ্টি টু ফোর্টি টুত সাবা চাই নম্বর এ চাই নম্বর এত একটা বিধি আছে বিধিটির নাম হয়ে গেল বিতরণ বিধি কি বিধি বিতৰণ বিধি বিতৰণ মানে কি জানো যে প্রসাদ ভগাই ফুড়ে নাকি বিতৰণ কৰি থাকে বিতৰণ বিধি মানে কি প্রসাদ ভগাওয়া এতিয়া পি কিউ ঠিক আছে এটা হয়ে গেল একেলগে হ'ল এতিয়া হ'বচোন এইটো আমি কেনেকৈ প্ৰমাণ কৰিম তে প্ৰমাণটো কৰাৰ আগত তুমি এখন তালিকা ধুনীয়াকৈ বনাই ল'বা ধুনীয়াকৈ কি কৰিবা এখন তালিকা বনাবা তালিকাখন বনাওঁতে আমি কি কি লিখিম দেচোন কি কি লিখিম লিখাটোৱে মেইন কেনেকৈ কি কি লিখিব লাগিব সেইটোৱে হৈ গৈছে মেইন বস্তু তে আমি কি কি লিখিম এক মিনিট তে প্ৰথমে লিখিবা পি প্ৰথমে লিখিবা কিমান পি প্ৰথমে লিখিলা কি পি তে ইয়াত ডেটাৰকেইটা কি কি আছে প্ৰথমে পি আছে তে পি লিখা আৰু কি আছে আৰু কি আছে কিউ আছে কিউ লিখা আৰু এটা বস্তু আছেচোন আৰ আছে কি আছে আৰ আৰটো লিখিলা পি কিউ বা কি লিখিলা আৰ এনেকুৱা এটা এখন এনেকুৱা এখন তালিকাত পাঁচ মাৰ্ক আহে হাঁ অঁ পাঁচ মাৰ্ক নহয় চাৰি মাৰ্ক আহে এক্সামত যদি আহে পি কিউ আৰ লিখিলা এতিয়া ইয়াত তুমি কি কৰিবা প্ৰথমে এটা এটাকৈ লিখিলা এতিয়া চব তাতকৈ অকণমান বেছি বেছিকৈ মানে প্ৰথমে একদম সৰু বস্তু এটা তাতকৈ অকণমান ডাঙৰ তাতকৈ অকণমান টেঙে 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 লিখিব থাকিম প্ৰথমে লিখা পি কিউ লিখিলা আৰ লিখিলা এতিয়া দুটা দুটা বস্তু লিখা এই দুটা বস্তু লিখা টে এই দুটা লিখিলা হ'ল আকৌ এইটো আছে এইটো লিখা এইবিলাক বস্তু আমাক লাগিব এইবিলাক লাগিব আমাক উলিয়াই লৈছোঁ এইবিলাক এইটো লাগিব আমাক হ'ল টে এইটো উলিয়ালা তাৰপিছত আৰু কি লাগিব এই গোটেই হ'ল প্ৰথমে এটা এটাকৈ লিখিলা বা দুটা দুটাকৈ লিখিলা হ'ল তাৰপিছত আমি কি এই দুটা লিখা এই দুটা লিখা কোনোটা লিখা এই দুটা এই দুটাত কোনোটা আছে এই দুটা লিখি দিয়ক ধুনীয়াকৈ পি ওপৰমুখে আছে মই মানে ডিছজাংচন এনেকুৱা অনকনজাংচন আৰ আৰু লাষ্টত কি লিখা আছে আৰু লাষ্টত কি লিখা আছে অকণমান ঘৰটো কি হ'ব ডাঙৰ নহ'লে মোৰ নাতিব তে ইয়াত লিখা আছে পি এনেকৈ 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 ঠিক আছে শুনা ইয়াত এটা ট্ৰিক্স মনত ৰাখিম আকৌ কি মনত ৰাখিমচোন পি কিউ আৰ আছে ন মই তোমাক কৈছিলোঁ যদি দুটা বস্তু থাকে প্ৰব্লেম নাই পি আৰু যদি কিউ থাকে তুমি কি লিখিবা ট্ৰু টু দুটা ফলচফলচ দুটা ট্ৰু টু দুটা ফলচফলচ দুটা ট্ৰু ফলচ ট্ৰু ফলচ ট্ৰু ফলচ ট্ৰু ফলচ ট্ৰু টু দুটা ফলচফলচ দুটা ট্ৰু ফলচ ট্ৰু ফলচ এইটোও ছেই এইটো কি কৰিবা জানে চাৰি এইবাৰ এইবাৰ অলপ বেছি হ'ব এইবাৰ আঠটা হৈ যাব আঠটা হৈ যাব অনলি যদি শুনাচোন দেই অকণমান কথাটো মন দিবা অনলি যদি দুটা উক্তি আছে ইয়াত কেইটা উক্তি আছে দেখা পাইছনে ইয়াত দুটা উক্তি আছে এটা হ'ল পি এটা হ'ল কিউ তেতিয়া চাৰিটা বস্তু ওলায় ট্ৰু টু ফলচ ফলচ ট্ৰু ফলচ ট্ৰু ফলচ এনেকৈ লিখিবা যদি এটা থাকে এটা থাকিলে কি হয় পি তেতিয়া ট্ৰু আৰু ফলচ হয় ট্ৰু আৰু ফলচ হয় অনলি ট্ৰু আৰু কি হয় ফলচ হয় কিন্তু যদি তিনিটা থাকে যদি কেইটা থাকে তিনিটা তেতিয়া আৰু বেছি হ'ব তেতিয়া কি হ'ব শুনাচোন কেনেকৈ লিখিম একেই নিয়ম থাকিব টু তুমি চাৰিটা লিখিবা ফলচো তুমি চাৰিটা লিখিবা কেতিয়াও তোমাৰ ভুল নালাগে হা এনেকৈ লিখিলে কেতিয়াও ভুল লাগে নহ'লে মাজত কেতিয়াবা এটা ৰখি যাব মাজত কি হ'ব কেতিয়াবা এটা ৰখাই দিবা তুমি গমেই নাপাবা কোনটো ৰখাই দিলোঁ বুজিছে না নহ'লে এটাকৈ তুমি কেতিয়াবা ৰিপিট লিখি দিয়াৰ চান্স থাকে গতিকে আৰু বেলেগ বেলেগ ট্ৰিক্সত তুমি মনত ৰাখিব পাৰা ট্ৰুকেইটা লিখিলোঁ ট্ৰু চা ট্ৰু চাৰিটা লিখিলোঁ ফলচকেইটা লিখিলোঁ চাৰিটা এবাৰ ট্ৰু টু এইবাৰ ট্ৰু দুটা লিখিম ফলচ দুটা লিখিম আকৌ ট্ৰু দুটা লিখিম ফলচ দুটা লিখিম দেখিছা ন কেতিয়াকৈ লিখিছোঁ প্ৰথমে কি লিখিলোঁ ট্ৰু চাৰিটা ট্ৰু চাৰিটা ফলচ চাৰিটা পিছত ট্ৰু দুটা ফলচ দুটা ট্ৰু দুটা ফলচ দুটা এইবাৰ লিখিম ট্ৰু ফলচ ট্ৰু ফলচ এটা এটাকৈ ট্ৰু ফলচ ট্ৰু ফলচ ট্ৰু ফলচ ট্ৰু ফলচ বুজি পালানে নাই পাইছা চাগে এতিয়া কি আৰু এতিয়া আৰু হাত দেদি কৰি গৈ থাকা কিউ লগত কোন আছে আৰউ লগত আৰ কোনটো কিউৰ লগত আৰ তেনেকৈ কৰিম ন প্ৰথমে কি হ'ব ট্ৰু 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 টু হৈ গ'লে কি হৈ যাব এইখিনি জেগাত ট্ৰু ট্ৰু হৈ গ'লে হৈ যাব এইখিনি কিমান ট্ৰু চকুমুদী লিখিবা ট্ৰু ফলচ হ'লে কি হৈ যাব ফলচ তলমুখী আছে ন ফলচ ট্ৰু ফলচ হ'লে কি হ'ব ফলচ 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 হ'লে কিমান হ'ব ফলচ ট গোটেই চাৰ্টখন কৰা দায়িত্ব এতিয়া তোমালোকৰ তে কেনেকৈ কৰিবা এবাৰ মই আকৌ কৈ দিছোঁ শুনাচোন প্ৰথমে এইটো উলিয়াবা ছেকেণ্ড পিছত এইটো উলিয়াবা পিছত এইটো উলিয়াবা হ'ল গোটেইকেইটা ওলাব ওলোৱাৰ পিছত মাচোন কি লিখা আছে পি লিখা আছে পি মানে কোনটো পি মানে কোনটো এইটো এইটো আৰু এইকণ মানে কোন কণ এইকণ মানে এইকণ মানে হ'ল কোনকণ কিউ কনজাংচন আৰু কোন এইকণ তেটোৰ লগত এইটো এনেকৈ হাতটো দি ল'বা ট্ৰু ফল কিহে কাহঁপে ট্ৰু এনেকৈ এনেকৈ লিখি লিখি কৈ থাকিবা বুজি পালানে মানে যিটো এতিয়া এইটো এইটো ছ এইটো যেতিয়া কৰিবা কোন দুটা কৰিব দিছে এইটো কাহাপে হে এইটো এইটো কোনটো এইটো কোনটো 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 এইটো হয়নে এইটো এইটোৰ লগত কোনটো কৰিব দিছে পি ডিচজাংচন আৰ পি ডিজাংচনটো আৰ এতিয়া এই দুটা কৰিবা এই দুটা কৰিবা এইখিনিত লিখিবা এই দুটা কৰিবা এই দুটা কৰি কৰি ইয়াত লিখিবা কিন্তু এটা কথা মনত ৰাখিবা সদায় এনেকৈ এনে কৰিব প্ৰথমে এইটো কমপ্লিট কৰিবা পিছত এই টু কমপ্লিট কৰিবা পিছত এইটু এ টু এ টু এ টু এ টু এই টু কমপ্লিট তেজ কমপ্লিট হৈ যাব তেনেকৈ ঠিক আছে তেখেত কৰাৰ দায়িত্ব তোমালোকৰ হ'ল এতিয়া শুনা এটা কাহিনী এইখিনি কৰোঁতে তুমি খালি এই বস্তুটো মনত ৰাখিবা এই বস্তুটো মনত ৰাখিবা ট্ৰু চাৰিটা ফল চাৰিটা ট্ৰুকেইটা চাৰিটা ফল চাৰিটা কেইটা বস্তু আহে ইয়াত আঠটা বস্তু আহে ইয়াত কেইটা বস্তু আহে আঠটা কেইটা বস্তু আহে আঠটা আৰু এটা কাহিনী এটা কৰোঁ কথাচোন এইখিনিতে চাবা দুটা থাকোঁতে এইখিনিতে লাগিবচোন মই কৈছোঁ ন দুটা থাকোঁতে কেইটা আহিছে চাৰিটা আহিছে দুটা থাকোঁতে কেইটা আহিছে চাৰিটা তিনিটা থাকোঁতে কেইটা আহিছে আঠটা আৰু এটা থাকোঁতে কেইটা আহিছে দুটা এটা থাকোঁতে কেইটা আহিছে দুটা এইটো কেনেকুৱা কাহিনী চলি আছে না এইটো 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 চলাই ট্ৰু এইটো হৈ আছে টু স্কুৱাৰ এইটো হৈ আছে টু কিউ মানে টু টু ফিক্সে থাকিব টু টু কি থাকে ফিক্স তাৰপিছত টু টু ডি পাৰ ওৱান টু টু দি পাৰ ৱান টু টু লিখিছে মানে যিয়ে নাথাকক যেনেকুৱা কুৱেশ্যনে নহওক দুই কেইটা থাকিব দুই এটা লিখিব ওপৰত ওৱান দি দিব যদি এটাৰ কাৰণে কৰিব টু টু দি পাৰ ওৱান নাই দুটা মানে এন্সাৰ দুটা দুটা ঘৰ ওলাব অনলি মানে দুটা লাইন ওলাব এনেকৈ এনেকৈ তে এইটো চোন আকৌ কৈছোঁ আকৌ চোন না তে তিনিটাক লৈ কৰিছা তিনিটা কোনটো তিনিটা কি কি আছে পি কিউ আৰ পি কিউ আৰ তে পি কিউ আৰ কৰিলে তুমি গম পাবা দুইটো তলত প্ৰথমে ভাবি লোৱা দুই এটা লিখিলোঁ লিখি পেলাই কেইটা কেইটাৰ কাৰণে ক'ব লাগে তিনিটা টু টু কিউব মানে কিমানেই তে গম পালে আঠটা উলিয়াব লাগিব বুজি পালানে আকৌ ধৰা তোমাক কিবা কাৰণে দি দিলে কেইটা চাৰিটা নিদিয়ে পি কিউ আৰ এছ দি দিছে নিদিয়ে একদম নিদিয়ে তথাপিতো মই তোমাক কৈছোঁ পি কিউ আৰ আছে এছ আছে ধৰা তে আহি যাব কেইটা চাৰিটা তেতিয়া তুমি কেনেকৈ ভাবিবা হ'ব এইটো কি হ'ব কি হ'ব কেনেকৈ হ'ব টু এটা লিখা ওপৰত ফ'ৰ দুই চাৰিটা কোন কৰিলে হ'ব কিমান ষোল্লটা তেতিয়া ষোল্লটাটো লিখাটো তুমি পাৰি যাবা কেনেকৈ লিখিবা ষোল্ল আছেনে আধা থাকা চাৰিটা চৰি আঠটা টু আঠটা ফলচ তেনেকৈ তেনেকৈ মিলাই মিলাই গোটেইখন বনাব পাৰিবা বুজি পালানে এই ট্ৰিক্সটো এতিয়াতো কেনেকৈ লিখিম আকৌ এবাৰ কৈছোঁ যদি চিংগল চিংগল থাকে যদি কি থাকে এতিয়া এইখন কমপ্লিট কৰিবা হা যদি ছিংগল ছিংগল থাকে তে কি লিখিবা এটা অংশৰ অনলি পি আছে তেতিয়া আহিব টু আৰু ফলচ আৰু একো নাহে যদি পি আৰু কি থাকে কিউ তেতিয়া টু টু ফলচ ফলচ ট্ৰু ফলচ ট্ৰু ফলচ কেনেকৈ লিখে টু টু ফলচ ফলচ ট্ৰু ফলচ ট্ৰু ফলচ আৰু এটা থাকিলে ট্ৰু ফলচ আৰু তিনি তিনিটা থাকিলে টু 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 ফলচ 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 কেনেকৈ লিখি লিখি থাকিলে ঠিক আছে হ'ল তেতিয়া মনত থাকিব নহয় তে মনত ৰাখিবা কিন্তু ঠিক আছে এতিয়া এতিয়া শুনা এটা কাহিনী যি দুটা চাবা এইটো পাৰ্ট আৰু এইটো পাৰ্ট মিলি যাব মিলি পেলাই এই এনেকৈ চিন এডাল দি দিবা এতিয়া প্ৰথম কথা হ'লে এইটো সমান চিন নহয় হা এডাল সমান হয় দুইটা উক্তি যে কথাখিনি সঁচা সেইটো নে সূৰ্য পূবফালে উদয় হয় আৰু এটা কথা আছে গাখীৰ বগা দুইটা ধৰা সমান তে মাজতো সমান চিনডাল নিদিবা হা এইডাল হ'ব এইফালে লিখিবা গাখীৰ বগা সূৰ্য পূবফালে উদয় হয় দুইটা সত্য কথা বুজি পাইছে কথাবিলাক তেনেকুৱা এইডাল চিন দি দিবা লাষ্টত লিখি দিবা প্ৰমাণিত বা পি আৰ ভি ই টি ঠিক আছে তে বলা যাওঁ পিছৰ তেনেকুৱা আৰু কুৱেশ্যন ল'লে ত' বাকী যিবোৰ আছে এই চেপ্তাৰটো অলৰেডি শেষ হোৱা নিচিনাই তথাপিতো চাওঁ তথাপিতো কি কৰোঁ চাওঁ কুৱেশ্যন নাম্বাৰ তিনি কুৱেশ্যন নাম্বাৰ তিনিটো চাচোন এ বি চি প্ৰমাণ কৰা যে এ বি চিবোৰ এটা এ বি চিবোৰ উক্তি এ বি চিবোৰ কিবা কিবি উক্তি গাখীৰ বগা চাহ গাখীৰ বগা চাহ কি চাহ ৰঙাত চাহ গাখীৰ চাহ বেলেগ কালাৰো হয় বাৰু সেইটো ক'ব নোৱাৰা তে তিনি নম্বৰটো চেমেই হয় তিনি নম্বৰটো চেমেই হয় তোমাৰ তিনি নম্বৰটো মই আছে অকণমান দেখাই থৈছোঁ যে তিনি নম্বৰটো কি লিখা আছে এ বি এডাল দিয়া আছে আৰু এইফালে লিখা আছে বি চিংগিডালটো মনত লাহে লাহে মনত ৰখি যাবগৈ তে এইবিলাক এটা এটা সূত্ৰ বুলি কৈছে এটা সূত্ৰ এটা কি বুলি কৈছে সূত্ৰ তে সূত্ৰবিলাক সদায় সত্য যে তোমালোকে জানা যে এ প্লাছ বি হোল স্কোৱাৰ এ প্লাছ বি হ'ল স্কুৱাৰ ইজকুৱেল এ স্কোৱাৰ প্লাছ টুৱাইছে এ বি প্লাছ বি স্কোৱাৰ এইটো সত্য এটা সত্য মানে এটা সূত্ৰ সদায় সত্য কাৰণ সেইটো এটা জানা বৃত্তৰ কালি কি হয় পায়াৰ স্কোৱাৰ বৃত্তৰ কালি পায়াৰ স্কোৱে তোমাক কোনেও ভুল বুলি ক'ব নোৱাৰে কাৰণ এইটোত শুনাই উলিয়াই থৈ গৈছে ধুনীয়াকৈ প্ৰমাণিত কৰা হৈছে গতিকে সত্য সদায় এটা সূত্ৰ সদায় সত্য হয় এটা সূত্ৰ সদায় কি হয় সত্য তেনেকৈ এইবিলাক এটা এটা সূত্ৰ এইবিলাক এটা এটা কি সূত্ৰ তে সূত্ৰ যদি হয় সি সদায় সত্যই হ'ব সি সদায় কি হ'ব সত্য লাষ্টত তুমি লাইনটো চাবা সদায় সত্য ওলাব তাকে এনেকুৱা কেতিয়াবা পাৱৰ্ত্য উক্তি বুলি ক'ব দেখুওৱা যি ইটো এটা পাৱৰ্ত্য উক্তি কিয় পাৱৰ্ত্য উক্তি ইংলিছ বুজি পাইছনে কি উক্তি বুলি কয় পাৱৰ্ত উক্তি ঠিক আছে অঁ ঠিক আছে আৰু ইংলিছত ক'লে টলজি বুলি কয় এইটো পাবৰ টৌক্তি মানে কি লাষ্টত এন্সাৰটো সদায় কি হ'ব ট্ৰুৱে হ'ব এনচাৰটো কি হ'ব ট্ৰু টিক কি কৰিবা একো নাই প্ৰথমে চোৱাচোন চিংগল চিংগল কি লিখি এ বি আছে ন এ লিখিলা বি লিখিলা আৰু চি আছে নেকি চি নাই তে কি লিখিলা এবি লিখিলা দুটা দুটাকৈ লিখা এটো লিখা পিছত এ বি লিখা তাৰপিছত এটো লিখা হ'ল তে প্ৰথমে ছিংগল চিংগল লিখিলা এটোটা লিখিলা তাৰপিছত লিখোঁতে অকণমান খেলি মেলি নিচিনা লাগে হা কি লিখিম কি লিখিম প্ৰথমে চিংগল চিংগিল তাৰপিছত তাত অকণমান এক্সপ্লেইন কৰা এইটোত লিখিলা পিছত এইটোত লিখিলা আৰু কিবা লিখিব লাগিব এই লগতবিলাক আকৌ বেলেগ কিবা লিখি যি আছে খালী সেইকেইটা বস্তু লিখি যোৱা খালি সৰু সৰুকৈ তাত থকা বস্তু তাৰপিছত গোটেইখিনি লিখি দিয়া এ এ টু এ টু এ টু এ টু এডাল কাৰ আছিলে ন কণ্ডিশ্যনেল কাৰ চিটডাল কি আছিলে চোন কি ধুনীয়া কাৰ এডাল এডাল কাৰ নহয়নে কণ্ডিশ্যনেল অঁ হৈ গ'ল ঠিক আছে তেনেকে এনেকৈ ধুনীয়াকৈ ঘৰ বনাবা হ'ল কেইটা আছে ইয়াত এ আৰু বি এতিয়া ট্ৰু ট্ৰু ফলচ ফল বুজি পাইছোঁ কেনেকৈ লিখিম গতিকে এইটো লিখিবা এইটো কণ্টিনিউ কৰিবা এইটো কৰিব চাবা ইয়াত গোটেইকেইটা টু ওলাব তুমি যেনেকেই নকৰা ইয়াত গোটেইকেইটা সি ওলাব ট্ৰু ওলাব তাৰপিছত লিখিবা ই এটা সূত্ৰ বুজা বাবা পাৱৰ্য উক্তি ঠিক আছে এতিয়া লাষ্টৰটো চোৱা তিনি নম্বৰৰ বি টু তিনি নম্বৰখনটো বি টু এতিয়া তিনি নম্বৰ বি টু ছেইম হয় তিনি নম্বৰৰ বিটো চেম হয় তিনি নম্বৰ বি চি টো তিনি নম্বৰ বি টো কি দিছাচোন ইয়াত ইয়াত অকণমান ডাঙৰ অকণমান ডাঙৰ হা অকণমান ডাঙৰ লিখোঁতে অকণমান ষ্টুডেণ্টে কি কৰে মানে তোমালোকে অকণমান কি কৰিবা লাহে লাহে অকণমান খেলি মেলি এটা কৰা কোনটো লিখিম কোনটো নিলিখিম এনেকুৱা অকণমান খেলি মেলি এটা লাগে বহুত ডাঙৰ কথা নহয় খেলি মেলি লগাটো লাহে লাহে কি হৈ যাব কাম মানে ঠিক হৈ যাব তেতিয়া দিয়া হৈ আছে এইটো তুমি কেনেকৈ কৰিবা এইটো তুমি কেনেকৈ কৰিবাচোন ছয় প্ৰথমে চব টিকলা টিকলাকৈ লিখা এ লিখিম বি লিখিম চি লিখিম বি লিখি দি লিখিম জানো নিলিখোঁ দি লিখিম জানো নিলিখোঁ এ বি চি লিখিলোঁ কি লিখিছোঁ কাৰণ এ আছে বি আছে আৰু চি আছে লিখিলা এতিয়া তুমি দুটা দুটাকৈ লিখা কেইটাকেইটাকৈ দুটা এই দুটা দুটা বস্তু কি আছে চোৱা দুটা দুটা বস্তু দেখা বোলে এই দুটা লিখিম নেকি নিলিখোঁ ইয়াত দুটা দুটা বস্তু লিখিছোঁ এইটো আছে এইটোতে এইটো লিখা এইটো লিখিলা হ'ল তাৰপিছত কি লিখিম এতিয়া ইয়াত থাকি থাকাবিলাক চাই চাই লিখিবা হা চাই চাই লিখিবা তে বিৰ লগত কি লিখিম চি টে এইটো লিখিবা কাৰ চিন দিবা তাৰপিছত কি লিখিবা এৰ লগত চি লিখিবা দেখিছেনে কেনেকৈ লিখি আছোঁ হ'ল তাৰপিছত কি কৰিবা হৈ গ'ল এতিয়া মই কি কৰোঁ এই দুটাত এক লাখকৈ লিখোঁ বুজি পাইছোঁনে প্ৰথমে মই কি কৰিলোঁ এইটো লিখিলোঁ ছিংগল চিংগল লিখিলোঁ হা পিছত মই এইকেইটাত লিখিলোঁ তাৰপিছত মই এই গোটেইটো লিখিলোঁ কিয় এইবিলাক কিয় কৰি আছোঁ জানানে প্ৰথমে এ বি চি আমি লিখি ল'ম এটো লিখি ল'ম বি লিখি ল'ম চি লিখি ল'ম তে এই দুটাক এইটো উলিয়াবলৈ হ'লে ইয়াত এই দুটা হেল্প কৰি কৰি এইটো উলিয়াম এইটো যেতিয়া উলিয়াম ইয়াত ইয়াত এই দুটা এই দুটা এ বি আৰু চি এজন তেতিয়া উলিয়াওঁতে বি এ আৰু ছিক্স চাই চাই চৰি বি আৰু ছিক্স চাই চাই উলিয়াম এ আৰু চি এ জানো এ আৰু ছিক্স চাই চাই উলিয়াম তেখিনি উলিয়াম তাৰ পিছৰখিনি যেতিয়া কৰিম এইখিনি হেল্প হ'ব আকৌ বুজি পাইছানে তেনেকুৱা নিচিনা কথা এইখিনি যেতিয়া কৰিবা তাত কি লিখা আছে তাৰপিছৰ পাৰ্ট এইখিনি এইটো লিখিবা এইখিনি হা এইখিনি ইয়াত যিটো আছে সেইখিনি তুমি ইয়াতো মই জেগা নাই কাৰণে লিখা নাই আৰু লাষ্টত তাৰপাছত এইটো লিখা এ চি এ চিটো মই লিখিলোঁ হা এইটো লিখিলা প্ৰথমতে কি কয় চিংগল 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 লিখিলা পিছত দুটা দুটা লিখিলা হ'ল তাৰপিছত এই গোটেই টু লিখিলা তাৰপাছত এই গোটেইডাল একেলগে লিখি দিয়া সমান চিনা পোৱা নাই হা ইয়াত গোটেই লাষ্টত গোটেই এডাল আকৌ এইখিনি লিখি দিবা গোটেইটো লিখিবা চাবা ইয়াত গোটেইখিনি ট্ৰু ওলাব ইয়াত গোটেইখিনি কি ওলাব ট্ৰু কিন্তু ইয়াত লিখোঁতে আমি কেনেকৈ লিখি লওঁ কেইটা বস্তু আছে কেইটা বস্তু আছে তিনিটা তিনিটা থাকিলে কেইটা ওলায় আঠটা কেইটা আঠটা কেনেকৈ লিখিবা ট্ৰু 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 ফলচ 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 ট্ৰু ট্ৰু ফলচ ফলচ ট্ৰু ট্ৰু ফলচ ফলচ অকণমান চাবা হা বেকা বেকি নকৰিবা ধুনীয়াকৈ উলিয়াবা লাষ্টত ধুনীয়াকৈ এন্সাৰটো ওলাই যাব ঠিক আছে কেনেকৈ লিখে ট্ৰু ট্ৰু ফলচ ফলচ ট্ৰু ট্ৰু ফলচ ফলচ ট্ৰু টু ফলচ ফলচ তাৰপিছত কি লিখা ট্ৰু ফলচ ট্ৰু ফলচ এনেকৈ লিখি লিখি আহি থাকিবা এইখনত মাৰ্কছ যোৱা কোনো প্ৰশ্নই নাই পৰীক্ষাত আহিলে এই কুৱেশ্যনটোত মাৰ্কছ যোৱা কোনো কুৱেশ্যন প্ৰশ্নই আহিব নোৱাৰে কিছুমানে কি কৰে এইটো আহি ন চাৰিটা লাইন কৰি থৈ দিয়ে সেইটো নহয় অকণমান চাবা কি কি লিখিব লাগিব চাবা কেতিয়াও চাৰিটা কেতিয়াবা দুটা গম কে কেতিয়াবা চাৰিটা লিখিব লগা হয় কেতিয়াবা আঠটা লিখিব লগা হয় কেতিয়াবা কেইটা লিখিব লগা হয় দুটা তে কেতিয়া ক'ৰ লিখিব ধুনীয়াকৈ ফৰ্মুলাটো দিছে যিয়ে নকওঁক দুই এটা লিখি ওপৰত সংখ্যাটো ভাল দি দিয়া তিনিটা থাকিলে টু কিউব দুটা থাকিলে টু স্কোৱাৰ টু টু ডি পাৰ টু টুটি পাৰ মানে কিমান টু টু স্কুৱাৰ মানে কিমান ফ'ৰ টু কিউব মানে কিমান এইট মানে তিনিটা থাকিলে আঠটা ওলাব যদি দুটা থাকে চাৰিটা ওলাব যদি এটা থাকে দুটা ওলাব যদি আমাৰ হাতত পাঁচটা আছে টু টু টি পাই ফাইভ থাৰ্টি টু এটা ওলাব গম পালা কথাবোৰ তেনেকুৱা সিমান হ'লে নাযায় এইটো তাতে থাকে ঠিক আছে তে এইখিনি প্ৰমাণ তোমালোকে কৰিবা আৰু কুৱেশ্যন নাম্বাৰ যিটো টু আছিলে কুৱেশ্যন নাম্বাৰ কিমান শুনা কৈছোঁ কুৱেশ্যন নাম্বাৰ টু পেজ নাম্বাৰ ফৰ্টি টুৰ সেই প্ৰমাণবিলাক কৰি চাবা তেনেকৈ নাহে চাবা অলপ অলপ কৰি পেলাই ট্ৰুফ অলছ এনেকৈ তালিকাখন লিখি মানবিলাক দি দি এইবিলাকৰ সৈতে চেমেই হয় ঠিক আছে ঠিক আছে দে আমি যাওঁ কুৱেশ্যন নাম্বাৰ কুৱেশ্যন নাম্বাৰ টু যে আছিলে কিমান টু কুৱেশ্যন নাম্বাৰ টুত কুৱেশ্যন নাম্বাৰ টুত মই তাৰে এটা বস্তু দেখাইছো আৰু তোমাক প্ৰমাণ কৰিব দিছে এইটো পাঁচ নম্বৰ পেজ নম্বৰ ফৰ্টি ফ'ৰ চাবা তাত তৎসম বিধি এটা আছে তৎসম বিধিটো আছে এনেকুৱা পি কনজাংশ্যন এ প্ৰমাণ কৰিবলৈ নাহে তথাপিতো মই কৈছোঁ এইটো ধৰা আহিছে প্ৰুফ কৰি দেখুওৱা এইটো কেনেকৈ প্ৰুফ কৰিব কৈছোঁ কথা এটা কৈছোঁ ধৰা নাহে তথাপিতো শিকাচোন কেনেকৈ আহে এইটো তাক কেনেকৈ প্ৰুভ কৰিবা তে কেনেকৈ কৰিবা তুমি লিখি লোৱা পি আছে অনলি এটা বস্তু ইয়াত কি আছে এ হয়নে আৰু ইফালে পি আছে পি আছে এ নহয় এইটো কি শুনা চা শুনা প্ৰথমে চিংগল চিংগল লিখা পি লিখিলা এটা ঘৰ হ'ব তাৰপিছত এফ আছে এফ লিখা চোৱা আগতে পি কিউ আৰ আছিলে বা এফ আছে এফ এটোৱে কিন্তু ট্ৰু ফলহে বুজাই আছে পিয়ে বুজাই আছে ট্ৰু হ'ব পাৰে ফলচ হ'ব পাৰে কিবা কিবি এইবিলাক আহিব কিন্তু এফটোৱে অলপ ফলচ বুজাই আছে আৰু এফালে কি লিখা আছে প্ৰথমে চিংগল চিংগল লিখিলা আৰু চিংগেলকৈ কিবা লিখিব আছে জানো এইটো লিখিলা এইটো লিখিলা এইটোতো লিখিলা ন ইয়াতে একে কথা তাৰপিছত কি লিখা এই গোটেইটো লিখা গোটেইটো লিখা হৈ গ'ল আৰু এইটো ছিংগলকৈ আকৌ এবাৰ লিখাৰ প্ৰয়োজন নাই কাৰণ এইটো তুমি এফালে লিখিলা তে কি লিখাচোন পি হ'লে এটা আছে এটা থাকিলে কেইটা আহে টু টু ডিপাৰ ওৱান মানে এফ দুটা আহিব তেতিয়াহ'ব ট্ৰু ফলচ তে এফ মানে কি এফ টু ফিক্স হৈ আছে সেইটো মনত ৰাখিবা এফ এইটো মানে ফিক্স হৈ আছে এফ টু তে ইয়াত আহিব এফ ইয়াত আহিব এফ ত' এইটো কি হয়চোন ট্ৰু আৰু ফলচ ওপৰমুখে আছে কি আহিব ট্ৰু আহিব্ৰু এফ ফলচ ফলচ আছে এইটো কি আহিব ফলচ আহিব ওপৰমুখে আহিলে কি আছে দুটা ফলচ আছে চকু মতে তুমি লিখিব পাৰা ফলচ ত এনেকৈ হ'ল তে হৈ গ'ল ঘৰটো এই দুটা উক্তি চোৱা এইটো পি মানে কোনটো এই টু পি মানে কোনটো এ টু আৰু এইখিনি মানে কোনখিনি এইখিনি তে দুটা উক্তিচোন সমান হৈ আছেচোন সমান হৈ আছে কেনেকৈ টু ওলাইছে টু ফলচ ওলাইছে ফল যুঁজি পাইছানে তে এইটো ছিংগল থাকিলে কেতিয়াবা নে অকণমান খেলিবিলাক আছে লাগিব সেইকাৰণে পটককৈ এইটো কৰি দিলোঁ ঠিক আছে তে কুৱেশ্যন নাম্বাৰ ফ'ৰলৈ যাওঁ কুৱেশ্যন নাম্বাৰ ফ'ৰৰ দৰে এটা প্ৰমাণ কৰিবলৈ আহে কি কৰিবলৈ আহে প্ৰমাণ তে কুৱেশ্যন নাম্বাৰ ফ'ৰৰ মই কোনটো কৰি দিওঁ মই চাৰি নম্বৰ বি টো কৰি দিওঁ তোমালোকে এ টো কৰি চাবা হ'বনে হ'বনে নাই দুইটাই দেখাই দিছোঁ অকণ অকণ চোৱা খালি মই খালি দেখা হেৰিতো পৰা দায়িত্ব তোমালোকৰ চাই নম্বৰ এটোচোন চাই নম্বৰ এটো চোৱা কি লিখা আছে এইটো লিখা আছে কি লিখা আছে এইটো লিখা আছে কি লিখা আছে এইটা লিখা হয় দেখাম কে কি কৰিবা লাহেকে লিখা পি লাহেকে লিখা কিউ পি আৰু কি লিখিলা লাহে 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 লিখিব দেই অকণমান প্ৰথমে লিখিলা পি পিছত লিখিলা কি কিউ প্ৰথমে লিখিলা পি পিছত লিখিলা কি পিছত লিখিলা কি কিউ প্ৰথমে পি লিখিলা পিছত কি লিখিলা কিউ লিখিলা এতিয়া কি লিখিবাচোন প্ৰথমে চিংগল চিংগল লিখিলা পিক লিখিলা কিউ লিখিলা আৰু আছে জানো নাই এতিয়া দেখিছানে পিৰ আগত চিন এডাল আছে অ' মই পিৰ আগত এডাল চিন দিম মানে দুটা বস্তু হৈছে তাতে দুটা বস্তু হৈছে বুজি পাচনে যে এনেকৈ থাকিলেই যে দুটা বস্তু সেইটো নহয় এই লৈ আছে ন তেনেকুৱা নিচিনা কথাবোৰ অকণমান চাবা হ'ব ইয়াক লিখিলা পিছত লিখিলা কি এইটোক লিখা এইবিলাক হেল্প কৰিব ভৱিষ্যতে আমাক ক'ত ভৱিষ্যত মানে এইটোৱে ভৱিষ্যত হা মই অকণমান চাইনপা লিখোঁ মোৰ নাতিব নহ'লে পি কিউ এডাল কি আছিলে নিকেচন কিউ হ'ল তাৰপিছত আমি কি লিখিম ছিংগল চিংগল লিখিলা এতিয়া তুমি ডাবুল কৰা কাক লিখিবা কোৱাচোন দিয়া এটা লিখিলেও লিখা এইটো লিখিলেও লিখা মই কোনটো লিখোঁ কচোন কোনটো লিখোঁ কোনটো লিখোঁ কোনটো লিখোঁ মই দুটা দুটা প্ৰথমে চিংগল চিংগল লিখিলা এইটো লিখিলা এইটো লিখিলা তাৰপিছত চি এডাল দিলা চি এডাল দিলা এসোপাক লৈ পেলাই কি কি আছেচোন এইটো লিখি দিয়া এইটো লিখিলেও লিখিব পাৰে এইটো লিখিলেও লিখিব পাৰে মই এইটোকে লিখিছোঁ বাৰু পি এইটো লিখিলা হ'ল এইটো লিখি পেলাই তুমি কি লিখিব পাৰা বোলে মই এইটো লিখি থওঁ বা এই মই গোটেইডাল লিখি দিওঁ এই গোটেইডাল এই গোটেইডাল লিখি দিয়া আৰু এইটো বাকী আছে এইটো লিখি থোৱা বা তুমি যদি ভাবিছা মইতো আগতে লিখোঁ দিয়া আগতে লিখিব পাৰা একো প্ৰব্লেম নাই বুজি পাইছনে কথাখিনি গোটেইখিনি বস্তু খজিয়াত সোমালেই হ'ল দে তোমাক প্ৰমাণ কৰিব দিছে কোনটো এটা জানানে এইটো চোন এই পাৰ্টটো কোনটো চাচোন এবাৰ চোৱা এই পাৰ্টটোতে এই পাৰ্টটো তোমাৰ কোনটো এই পাৰ্টটো তোমাৰ কোনটো এইটো দুডাল চিনেডাল আছে সেইখিনিত সেইখিনিত চিনেডাল আছে কি নিগেশ্যন অফ পিউ নিগেশ্যন অফ পিউ নহয় পি নিগেশ্যন অফ কি পিউ নহয় পি এই এটা হ'ল পাৰ্ট এডটো আৰু এটা পাৰ্ট হ'ল কোনটো এইটো তেতিয়া এই দুটা পাৰ্ট সমান হৈ যাব তে আনচাৰটো হৈ যাব সমান তেতিয়া এইডাল সমান চিন কেতিয়া দিব পাৰে যেতিয়া এইটো তুমি কৰিব পাৰিবা তেখিনিত ধুনীয়াকৈ কি লিখিম পি আৰু কিউ আছে গতিকে ট্ৰু ট্ৰু ফলচ ফলচ ত' ইয়াত কি লিখিবা ট্ৰু ফলচ ট্ৰু ফলচ ত এইটো কৰা এইটো কৰা এইটো কৰা এইটো এইটো কেনেকুৱা এইটো আছে উল্টাই দিয়া ট্ৰুটো ফলচ হৈ যাব ট্ৰুটো হৈ যাব ফলচ ফলচটো হৈ যাব ট্ৰু ফলচটো হৈ যাব ট্ৰু টেটো লাইনো কৰিবা এইটো কৰিবা তে এইটো কৰোঁতে কেনেকৈ কৰিবচোন অকণমান দেখাই দিছোঁ ট্ৰু হ'লে কি হ'ব ফলচ ফলচ হ'লে কি হৈ যাব ট্ৰু ট্ৰু হ'লে কি হৈ যাব ফলচ ফলচ হ'লে হৈ যাব কি ট্ৰু টেটো যেতিয়া কৰিবা কোনটোতে এইটোতে এনেকৈ ভাত দিবা ফলচ ফলচ কি হ'ব ফলচ বুজি পালানে এইটো যেতিয়া কৰিবা হাত দি দিবা তে এইটো কৰিব দিছে এইটো হৈ গৈছে কি ফলচ ফলচ হ'লে কি হৈ যাব ফলচ এইটো মই দেখাই দিছোঁ ফলচ ফলচ হ'লে কি হৈ গ'ল ফলচ ফলচ ট্ৰু হৈ গ'লে হৈ যাব কিমান ফলচ আৰু কি আছে ফলচ আৰু কি আছে ট্ৰু ত কি হৈ যাব এইটো ফলচ ত' ট্ৰু ফলচ আছে কি হৈ যাব এইটো তলমুকে আছে তলমুকে আছে যাৰ যাৰ কনচেপ্ট ক্লিয়াৰ আছে সিহঁতে পাৰিব হা ত তলমুকে আছে কি হ'ব এইটো ফলচ আৰু ট্ৰুটো থাকিলে কি হৈ যাব ট্ৰু এতিয়া চোৱা এইটো যে কৈছে এইটো পাৰ্ট আছিলে তোমাৰ হাতত আছে চোৱা এইটো পাৰ্ট তোমাৰ ৰেডি হৈ আছে সি এইটো ৰেডি হৈ আছে তাৰ আগত তোমাৰ কি চিনেল আছে নিগেশ্যন চিনেল আছে গতিকে এই চিনটো তুমি উল্টাই দিয়া ফলচ আছে ট্ৰু ফলচ আছে ট্ৰু ফলচ আছে ট্ৰু ট্ৰু আছে কি হৈ যাব ফলচ এইটো পাৰ্ট কেনেকৈ কৰিম পি আৰু কি পি আৰু কিন্তু পি এইটো কিউ কোনটো এইটো ট্ৰু ট্ৰু আছে চকু মুদি লিখা ট্ৰু ট্ৰু ফলচ আছে চকুটো মুদি লোৱা লিখি দিয়া ট্ৰু ট্ৰু ফলচ আৰু ট্ৰু আছে চকুটো মুদি চকু অঁ হয় এই তাততো চকু মুদি বনোৱাৰ ন ভাল লোৱা বেয়া লোৱা কাহিনীটো আছিলে ট্ৰু আৰু ফলচ থাকিলে কি হ'ব ওপৰ ভোগে ধুনীয়াকৈ বুজাইছিলোঁ মই ওপৰমুখে থাকিলে ভালদৰে বেয়া ল'ৰা ধুনীয়াকৈ আহি থাকিব চাবা যদি খেলি মেলি পাইছিল ইয়াত আহিব কিমান ট্ৰু আৰু ফলচ ফলচ থাকিলেটো চকুমূৰ্তি লিখিব পাৰিব এইটো আহিব কিমান ফলচ এডাল চিন আৰু এডাল চিন থাকিলে ফলচ ফলছ হ'লে ফলচেই হ'ব কিন্তু এডাল চিন আৰু এডাল চিন থাকিলে ফলচ ফলছ হ'লে কি হৈ যায় ট্ৰু হৈ যায় মই একদম বহি ফালাই দিছিলোঁ এনেকৈ এনেকৈ কিবা কিবি চিন দি পেলাই ঠিক আছে তে চোৱা এই দুটা পাৰ্ট আৰু এই দুটা পাৰ্ট সমান হৈ গ'ল সমান নাষ্টত লিখিব প্ৰুৱেশ্যন পৰীক্ষাত আহি বৈ ঠিক আছে তে আমিও শিকিলোঁ আই অতা এতিয়া হৈ গ'ল কুৱেশ্যন নাম্বাৰ কিমান চাৰিটো হৈ গ'ল কুৱেশ্যন নাম্বাৰ কিমান হৈ গ'ল চাৰি এতিয়া যদি মই কুৱেশ্যন নাম্বাৰ চাৰিত বিটোলৈ যাওঁ তে বিটো তোমালোকে পাৰিবা নেকি চাৰিৰ বিটো তোমালোকে ধুনীয়াকৈ ধুনীয়াকৈ কৰিব পাৰিবা চাৰি নম্বৰ কোনটো বিটো নোৱাৰিবা জানো কচোন একেটাই হয় ন তে ইয়াতো কি লিখিম তে সেই একেখিনি কথাই এইটো ধুনীয়াকৈ কৰিবা চিনডাল খালী সলনি যি যি আছে চাবা তে এইটো কৰিবা যদি নোৱাৰে মোক কমেণ্ট বক্সত কৈ দিবা ঠিক আছে চাৰি নম্বৰ পিটটো তোমালোকলৈ সোমক থাকিলে আৰু লাষ্টত পাঁচ নম্বৰটো দি আছে শুদ্ধনে অশুদ্ধ কৰিব দিছে পাঁচ নম্বৰটো চোৱা পাঁচ নম্বৰটো কি দিছে শুদ্ধনে অশুদ্ধ পৰীক্ষা কৰা পাঁচ নম্বৰটো কি দিছে শুদ্ধনে অশুদ্ধ পৰীক্ষা কৰা তে শুদ্ধ নে অশুদ্ধ কেনেকৈ পৰীক্ষা কৰিবা যদি তোমাৰ দেখিবা দুইটা ছাইড যদি চেম থাকে শুদ্ধ আৰু যদি ভুল ওলায় ভুল তে ইয়াত যদি মই কওঁ প্ৰথমটো তুমি কেনেকৈ কৰিবা তে প্ৰথমটো কিয় কোৱা আগৰ নিচিনা পি পাঁচ নম্বৰ এ হাঁ পাঁচ নম্বৰ কিমান এনেকৈ দিয়া আছে দেডাল কি কাৰ কণ্ডিশ্যনডাল হয়নে তেতিয়া কেনেকৈ কৰিম তেটো কেনেকৈ কৰিবা পি কিউ লিখিলা প্ৰথমে পি আৰু কিউ আৰ আছে জানো নাই তাৰপিছত কি লিখিবা এইটো লিখি দিম নেকি এইটো এইটো লিখি দিম নিলিখিবা এইটো নিগেশ্যন দিয়া নিগেশ্যনটো আমাক হেল্প কৰিব নিগেশ্যন পি নিগেশ্যন কিউ এইটো থকাৰ পিছত নিগেশ্যনটো লাগিব লিখিবা যদি থাকে নিগেশ্যনটো বুজি পাইছেনে তাৰপিছত তুমি কৰিবা এইটো লিখা তাৰপিছত তুমি এইটো লিখি দিয়া তে কেইটা বস্তু আছে দুটা এইখিনি কণ্টিনিউ কৰিবা এইখিনি কণ্টিনিউ কৰিবা এইটো যেতিয়া উলিয়াবা কি কৰিবা এইটো উল্লাই উল্টাই লিখা এইটো উল্টাই উল্টাই এইটো উল্টাই উল্টাই ইয়াত লিখিবা কিউৰত নিগেশ্যন আছে কিউটো উল্টাই উল্টাই লিখিবা পি আৰু পিৰ পৰা কিউলৈ যাব দিছে পিৰ পৰা ক'লে কিউলৈ এতিয়া পিৰ পৰা কিউলৈ এনেকে এনেকৈ আহি থাকিবা যিটো পৰা ইয়াত লিখিবা আৰু এইটো নিগেশ্যন পিৰ পৰা নিগেশ্যন কিউলৈ যাব দিছে এইটোৰ পৰা এইটো লৈ এটা এনেকে গৈ থাকিবা এনেকে এনেকৈ থাকিবা এইটো ওলাই থাকিব বুজি পাইছেনে মই কি কৈছোঁ মই সঁচমুকে কথাটো কৈছোঁ যোনে যোনে বুজিছা ধুনীয়াকৈ বুজি পাবা প্ৰথমে খালী প্ৰথম ভিডিঅ'টো গোটেই কনচেপ্টখিনি ক্লিয়াৰ থাকিব লাগিব ঠিক আছে তে এইটো কমপ্লিট কৰিবা তে কুৱেশ্যন নাম্বাৰ পাঁচ টু এ টো হৈ গ'ল তে বি টু চেম চি টু চেম তে লাষ্ট মই চি টু কৰি এই চেপ্টাৰটোৰ টু পইণ্ট ওৱান চেছ কৰিলোঁ ঠিক আছে তে নেক্সট ভিডিঅ'ত পিছতো কৰিম টু পইণ্ট ফ'ৰ টু শুনা এই চেপ্টাৰটো মই ষ্টাৰ্ট কৰাৰ মেইন কাৰণটো কি জানে এই এই কুৱেশ্যনকেইটা বহুতে অলপ খেলিমেলি কৰে এইকেইটা কি হ'ল এইকেইটাত মাক্স যোৱা কোনো প্ৰশ্নই আহিব নোৱাৰে টু পইণ্ট ওৱানৰ চাৰ্ট এখন আহিব আৰু কিবাকেইটামান চাৰ্ট এখন আহিব আৰু কিবা এটা কথা ক'ম সেইটো মই একদম লাষ্টত ক'মগৈ বাৰু প্ৰথমে ধুনীয়াকৈ চেপ্তাৰটো এইখিনি কমপ্লিট কৰি হৈ লওক টু পইণ্ট ফ'ৰ টু ষ্টুডেণ্টে টান পায় টু পইণ্ট ফ'ৰ টু ষ্টুডেণ্টে টান পায় ভয় খায় গতিকে সেই চেপ্তাৰটো বহুত ধুনীয়াকৈ শিকিম বহুত বেছি ধুনীয়াকৈ শিকিম টু পইণ্ট ফ'ৰ চেপ্তাৰটো এনেকুৱাকৈ শিকিম এনেকুৱাকৈ শিকিম চবে যাতে পাৰি যায় ঠিক আছে টু পইণ্ট ফ'ৰটো বহুতে ভয় কৰে অকণ অকণ হেনে ঠিক আছে একদম ধুনীয়াকৈ আমি শিকিম তে পাঁচ নম্বৰ চিটো চোৱা লাষ্ট আজিৰ এটা কুৱেশ্যন পাঁচ নম্বৰ চি তে কৰিলে চেপ্তাৰটো হৈ যাব শেষ টু পইণ্ট ওৱান শেষ হ'ব হাঁ টু পইণ্ট ওৱানৰ উদাহৰণত কিবা কনচেপ্ট কেইটামান আছে সেইটো এতিয়া নকওঁ গোটেই যেতিয়া চেপ্তাৰটো শেষ হৈ যাব তেতিয়া মই দুটামান কথা ক'ম ঠিক আছে তে চোৱা পাঁচ নম্বৰৰ চিটো এইকেইটা প্ৰশ্ন পৰীক্ষাত আহিলে ভুল হোৱাৰ কোনো প্ৰশ্ন আহিব নো আ ৰে নু আ তেচুৱা ইয়াত কি কি লিখি মই কৰি নিদিওঁ হা গোটেইটো তোমালোকে জাষ্ট আমাৰ মন কৰিবা সি কি আমি লিখিব লাগিব তেচুৱা তে প্ৰথমে কি লিখিবা চাচোন অ পি আৰু কি আছে চোৱা একেবাৰে সহজ আৰ একেবাৰে নাই তে কি লিখিবা পি আছে পি লিখা পিছত কি আছে কিউ আছে কিউ লিখিলা প্ৰথমে পি লিখিলা ছেকেণ্ডত কি লিখিলা কিউ তাৰ পিছত কি লিখিবা নিগেশ্যন মই কৈছোঁ ন নিগেশ্যনটো সদায় দিবলৈ ট্ৰাই কৰিবা নিগেশ্যন পি নিগেশ্যন কিউ হৈ গ'ল নিগেশ্যন পি লিখিলা নিগেশ্যন কিউ লিখিলা হৈ গ'ল এতিয়া তাতকৈ অকণমান বঢ়াম তাতকৈ অকণমান নেক্সট ওৱান কৰা এক্সপান কৰিম কি লিখাম এইটো লিখা এইটো লিখা লিখিলা এইটো লিখা লগতে তুমি এইফাল এইটো লিখিব পাৰা নোৱাৰোনে এইটো লিখিলা গোটেইখিনি বস্তু শুনাম সোমাব লাগিব হা অকণমান আখৰবিলাক বেকা বেকি হৈছে পি এইটো আছে এইটো লিখিলা হয়নে তাৰ পাছত আৰু এটা কি বাকী থাকিলা কচোন এই গোটেইটো বাকী থাকিলে এই গোটেইটো মই নিলিখোঁ হা তোমালোকে লিখি দিবা এইখিনিত লিখিবা আৰু এই গোটেইটো এই গোটেইটো ক'ত লিখিবা একদম লাষ্টত লিখিবা তাৰপিছত লাষ্টত চাবা এই পাৰ্টটো আৰু এই পাৰ্টটো সমান হয়নে নহয় সমান হ'লে লিখিবা নহ'লে এনেকৈ কাটি দিবা ঠিক আছে তে পি আৰু কিয় ইয়াত লিখিবা ট্ৰু ট্ৰু ফলচ ফলচ তে ইয়াত লিখিবা ট্ৰু ফলচ ইয়াত লিখিবা ট্ৰু ফলচিনি গোটেইখিনি কণ্টিনিউ কৰিবা ধুনীয়াকৈ এনচাৰটো ওলাই যাব মানে এন্সাৰবিলাক ওলাব তে চাবা লাষ্টত ট্ৰু হয়নে ইয়াত কি হয় দুটা চেচ চাবা মিলাই যদি মিলি থাকিলে সত্য আৰু যদি মিলি নাথাকে সত্য নহয় তে টু পইণ্ট ওৱান চেচ আমি নেক্সটত পিছৰকেইটা চাম টু পইণ্ট টু পইণ্ট ওৱান চিক্স টু পইণ্ট টু আৰু টু পইণ্ট থ্ৰী বহুত সহজ বহুত সহজ টু পইণ্ট ফ'ৰটো অকণমান জটিল আছে আমি সেইটো বহুত ধুনীয়াকৈ শিকিম কাৰণ সেই চেপ্তাৰটো আমাক ক্লাছ টেনত আমাক অলপ হেল্প কৰিব বুজি পাইছোনে ঠিক আছে আজিলৈ থেংক ইউ আকৌ লগ পাম আমি নেক্সট ক্লাছত ঠিক আছে থেংক ইউ